আজিতে যদি তই কামখিনি কৰি শেষ কৰা কালি ক্লিকে ক'ত কাম পাবি কালি ক্লিকে কাম কৰিব কাৰণে বেছি যাব লাগিব সেইকাৰণে আজি আধা কাম কালিও কৰিম দে আমি তোক কাম কৰা হাজিৰা লাগে উল্টে ধোন মই তোৰ 100 টকামান পাৱাই এই চালা ৰাতিপুৱা 10টা বাজি গেল এতিয়ালৈকে কামলা আহিব নাই এফালে দুনিয়াৰ কাম আছে বাৰী চালা এই কাম লাগি তাকতো মোৰ মাতিৰ একদমেই ইচ্ছা নাই কিন্তু কি কৰিম ভাল কামলা এটাও বেছি বনাই কতো এই মৰগৰমখনত এই খুৰা আপুনি আমাৰ নাম লোৱাৰ লগে লগে আমি আহি পালোৱে দেখছি আমাৰ কিবা আহিব দেৰি হৈছে নেকি খুৰা তো না আহিলে দেৰি হোৱা নাই দিয়া বহুত সোনকাল হৈছে এই ৰাতিপুৱা 7টালৈকে আহিব লাগে অলপমান দেৰিকৈ আহিবা বা খুৰা আপুনি আমাক ইনচাল্ট নকৰিব আমি 10টাত আহি যি কাম কৰিম বেলেগ কাম লৈ 6টাত আহিব সেই কাম কৰিব নোৱাৰে গম পাইছি এখানে পিছফালে কি বুজি থকা কাম লৈ আহিছো এ হ'ব দে যেতিয়া আহিছে আৰু এতিয়া তহঁতে মুখে খুজাবি না এফালে কামত আৰম্ভ কৰিবি খুৰা মস্ত গৰম দিছি চাহ খাব ইচ্ছা গৈছে একাপ চাহ হ'লে বনক সেই চন্দন তই যেন কি ক এই মোৰ গৰমখনত ওলাই চাহ খাব পাৰি নেকি হা এটা ঠাণ্ডাকে লৈ আহক দে ঠাণ্ডা খাওঁ যাকচোন খুৰা আপোনাৰ পিছত যদি ঠাণ্ডাৰ বটল আছে এটা লৈ আহক দে যাওক পাণ্ডাত ঠাণ্ডা খা যা একে কামত লাগ এই যাওঁ দক খুৰা যাই আছো ইমান কেন কথা শুনাব লাগে কিন্তু গধূলি পইচাটো দিব বাপৰে বাপ কি ৰ'দ দিছি এই ৰ'দখনতো আৰু কাম কৰিব পাৰি না কোনবাই বাদে ৰ'দ দিলে কি হ'ল সোনকালে কাম কৰ এই কামখিনি শেষ কৰ দেই নহ'লে গধূলি পইচা আমাক কেনেকে দিব হেই মান্দাৰ পইচা কোনে নিদিব পইচা দিব দে আগে বচন অলপমান জিৰ তাৰপিছত আস্তে আস্তে কাম কৰিম দে চালা কি হ'ব আন চবেই চাকৰি পালা কাই আমিহে চাকৰি এটা নাপালো সেইকাৰণে আমি চালা এই মোৰ গৰমখনত কাম কৰিব লগা হৈছে চালা আমিও কম বস্তু নহয় বেলেগে চাকৰি কৰি কৰি পইচা ইনকাম কৰিব আমিও কাম কৰিব আহি পেলাই বহি বহি পইচা ইনকাম কৰিম গধূলি তই কি আছিনো কোৱা দেখি যা পিছে এই কি কৰিবি বা দিয়ান উপায়তো নাই এই মোৰ গৰমখনত মই বন্ধনৰ পইচা তুলি থাকিব লগা হৈছে ওইটা শুনো তোৰ গোটা ৰ'দত ঘূৰি ঘূৰি একদম কলা হৈ গৈছে কলাটো দূৰে কথা হালধীয়া হৈ গৈছে গম পাইছা না এই শুনো সেইখন বন্ধ চন্ধনৰ কাম বাদ দি আমাৰ লগত অলপ হাজিৰা কৰিবা গম পাইছা আমি বহি বহি পইচা ইনকাম কৰিম গধূলি আমি পইচা দিবই লাগিব মালিকে এই বান্ধাৰ বাদে আমাক তোৰ নিচিনা বুলি ভাবিছে নেকি আমি কাম নকৰাকৈ পইচা ইনকাম কৰিম আমি সেনাই নহয় যা শুনো তোৰ ৰ'দত ঘূৰি থাকিলে টেনশ্যন নাই যা তই বিয়া কৰিছা আমি বিয়া কৰা নাই আমি যদি ৰ'দত কাম কৰি কৰি কলা হৈ যাওঁ আমাক চালা কোন আমি বিয়া দিবই বাদে মালিক আহি আছে ফালি সোনকালে কামত লাগ আৰম্ভ কৰ তই কি ভাল কথা কৈছা দে কামত লাগ এনা মিছা কাম কৰো দে তোনে কাম কৰি আছ এই খুৰা ৰ'দত কাম কৰিছো দেখা নাই গাই দি পেলাই চাৰা গাম ধুয়ে পেলাইছি যাকচোন খুৰা এইবাৰ এটা মাজাৰ বটল লৈ আহিব ঠাণ্ডাৰ বটল আৰে তনে কি কাম কৰিলি তোৰ ধোন চালা আধা কামো শেষ হোৱা নাই আৰু তনে অলপ আগতে ধোন ঠাণ্ডাৰ বটল খাই উঠিছে এতিয়া মোক মাজাৰ বটল আনি দিব লাগে নেকি খুৰা আমি আপোনাৰ তাতে কাম কৰিছো আৰু আপুনি আমাক খুৱাব লাগবই খুৰা আমি এই মৰদখনত কাম কৰি যদি আমাৰ মাথা ঘূৰি যায় আমি হস্পিটেলত যাওঁ পইচাটো আপুনি দিব নেকি নেদে সেইকাৰণে যাকচোন আমি আপোনাক ঠাণ্ডাৰ বটল এটা লৈ আহক আপুনি কি কৈছে তনে মাথা ঘূৰাৰ কথা কৈছে চালা অলপ কাম আগবাঢ়াই নাই দে হ'ব দেই মই ঠাণ্ডাৰ বটল আনি আছো যা সোনকালে কামখিনি কৰ বাপৰে বাপ কিবা মালিকক পঠালো দে বাদে আমি এনেকে থাকিলি নহয় আমি কাম আকৌ কৰাই নাই গম পাইছে না কাম কৰো দে অলপমান শেষ কৰো দে আজিতে সেই চালা তোক মোৰ লগত কাম কৰি দে আনো দে চালা তই এনেকে কাম কৰো কৰি থাকা গম পাইছা না এই শুন বান্দাৰ আজিতে যদি তই কামখিনি কৰি শেষ কৰা কালি ক্লিকে ক'ত কাম পাবি কালি ক্লিকে কাম কৰিব কাৰণে বেছি যাব লাগিব সেইকাৰণে আজি আধা কাম কালিও কৰিম দে আমি পাদে ক'বা নোৱাৰো দে আনতে কি কৰিব খুজিছে কিবা কয় মই গধূলি পইচাটো পালি হ'ল আন খুৰা গধূলি হ'ল আমাৰ কাম ছুটি কালিও আমি আহিম দোকান তোৰ কাম কৰা হ'ল খুৰা কাম কৰা হ'ল এতিয়া আমাক হাজিৰাটো দেখ কি কৈছে পাদে তোক কাম কৰা হাজিৰা লাগে উল্টে ধোন মই তোৰ 100 টকামান পাৱাই খুৰা আপুনি এই গধূলিখন কি কথা কয় কি তামচা কৰে আচৰিত হ'ব নালাগে মই তোমাক একো তামচা কৰা নাই তোমাৰ এই দিনৰ দিনটো পথাৰত ঘুমে যিডালে কাম কৰিছ উল্টে মই তোমাৰ তাতে ঠাণ্ডাৰ বটল লিটাৰ পইচাটো পাওঁ এতিয়া মোৰ 100 টকা এটা দিলি হ'ল ঠাণ্ডাৰ বটলৰ পইচা বাদে মই তোক কৈছিলো না চালা কাম কৰ এতিয়া ইচ্ছা পাইছে খুৰা ধেমালি নকৰিব সোনকালে কামৰ পইচাটো দেখ আৰু কামৰ পইচা লাগাতে আছে হেৰা শুনাচোন এই যে জুই জ্বলি আছে তাৰে বাঁহ খলিডাল লৈ আছো সোনকালে চালা এতিয়া আমাক বাঁহ খৰি দি মাৰিব ভাই সোনকালে বলো ইয়াৰ পৰাই বেটা এতিয়া কাম কৰিবি পললা পইচা দিবি আহি বোলে তাক পইচা লাগে কিবা কাম কৰা পইচা দেৱা কাম কৰা কিন্তু পলাইছে কালি হেবি আৰু কাম কৰিবি